হ্যালো এভরিওয়ান, ওয়েলকাম টু ভদ্রা এস একাডেমি। আজকে আমি ডিসকাস করিম 9th March 2019 অন আসাম আর নর্থ ইস্ট রিলেটেড কিছু ইম্পর্টেন্ট নিউজ আছে। সো দেরি না করি আমি স্টার্ট করুন। তো এই 9th March 2019-ত আসাম রিলেটেড দুটা ইম্পর্টেন্ট নিউজ আছে, যেটা স্কিম রিলেটেড নিউজ হয় আর এটো এপিএসসি এক্সামের কারণে বহুতেই ইম্পর্টেন্ট হয়। তো ফার্স্ট হচ্ছে স্টেট সিইও ইনিশিয়েটিভ টু সেন্সিটাইজ ফিমেল ভোটার্স। তো আমি নিউজ তুমি কি আছে প্রথমে চাই নাও। দ্য অফিস অফ দ্য চিফ ইলেকটোরাল অফিসার আসাম ইন কোলাবোরেশন উইথ দ্য আসাম স্টেট রুরাল লাইভলিহুড মিশন অ্যান্ড আসাম স্টেট আর্বান লাইভলিহুড মিশন হ্যাজ টেকেন আপ অ্যান ইনিশিয়েটিভ কল আইডিও সরা টু সেন্সিটাইজ দ্য ফিমেল ভোটার্স অ্যান্ড সিস্টেমেটিক ভোটার্স এডুকেশন অ্যান্ড ইলেকটোরাল পার্টিসিপেশন। ইয়াতে কি কৈছে যে বিভিন্ন চিফ ইলেকটোরেল অফিসারের অফিস আছে, তেওঁলোকে কোলাবরেশন কৰিছে আসাম স্টেট রুরাল লাইভলিহুড মিশন আর আসাম স্টেট আর্বান লাইভলিহুড মিশনের একটা ইনিশিয়েটিভ এটা আনছে, যে নাম কোয়া হয়েছে আর নতুন ইনিশিয়েটিভটার নাম দিয়া হয়েছে আইডোর সরা। আর এই আইডোর সরা যদি কি কাম হব, ফিমেল ভোটার্স খিনিক এডুকেট করা হব ভোটিং প্রসেসটোর কথা বা ইলেকশন প্রসেসটোর কথা, ফিমেল ভোটার্সক এডুকেট করব আর যাতে ফিমেলর পার্টিসিপেশন আমার ইলেকটোরেল সিস্টেমত ফিমেলর পার্টিসিপেশন যাতে বহাব পৰা যায় তার বিষয়ে, তার কারণে এই খোলা হয়েছে আইডোর সরা। তো দ্য ASLRM এন্ড দ্য AESLRM উইল মোবিলাইজ দ্য সেলফ হেল্প গ্রুপস এট দেয়ার ডিসপোজাল টু মেক দ্য ইনিশিয়েটিভ এ সাকসেস। আর এই কামটো তেওঁলোকে কিহত তৈরি করাব, সেলফ হেল্প গ্রুপ যেমন আছে তো সেলফ হেল্প গ্রুপস বিলাকে করাব এই কামটো। আর ইয়ার আন্ডার কি কি কাম আহিব আমি চাও। Under this initiative, women help desks will be open at various government outlets like government post offices, cooperative societies, etc. So, yade ki hobo kisman government post offices, cooperative societies ase tate kisman help desks keloge bohabo aur he help desk lakor naam ki hobo, he help desk lakor naam hobo harothi, harothi naam hobo help desk lakor naam. তো সেই হেল্প ডেস্কবিলাকত মানুহে ফিমেল ভোটার্স নিব পেলাই তেওঁলোকৰ কিবা যদি ডাউট থাকে, কিবা কুৱেৰি থাকে ইলেকশ্যন ৰিলেটেড, তো সেই গোটেইখিনি তেওঁলোকে তাতে পাই যাব। তো দিছ হেল্প ডেস্ক উইল ফেচিলিটেট ফিমেল ভোটার্স টু ভেৰিফাই দেয়াৰ নেমছ অন দ্য ইলেক্টৰেল ৰোল এণ্ড মেক কাৰেকশ্যনছ হোৱেনেভাৰ নিডেড। তো এই হেল্প ডেস্কবিলাকত গৈ পেলাই ফিমেল ভোটার্স যিমান আছে বা মহিলা ভোটার্স যিমান আছে তেওঁলোকে এই যিবিলাক গভৰ্ণমেণ্ট আউটলেটছত থাকিব হেল্প ডেস্কবিলাকত, এই হেল্প ডেস্কবিলাকত গৈ পেলাই তেওঁলোকৰ ভোটিংৰ ইলেকটৰেল ৰোলত তেওঁলোকৰ নিজৰ নাম আছে নে নাই বা কিবা নাম যদি তেওঁলোকৰ ভুলকৈ আহিছে, কিবা যদি কাৰেকশ্যন কৰিব লাগে, চবখিনি তেওঁলোকে সেই হেল্প ডেস্কবিলাকত গৈ পেলাই তেওঁলোকে নিজৰ কমপ্লেইন দিব পাৰিব। আৰু তাৰ লগতে কি হ'ব, দিছ হেল্প ডেস্ক উইল মেইনটেইন উইল বি মেইনলি অপাৰেটেড বাই মেম্বাৰ্ছ অফ হেল্প গ্ৰুপ। এটা আমি পালোঁ দে উইড অলছ' হেল্প ফিমেল ভোটাৰ্ছ গেট একুইণ্টেড উইথ দ্য হেল্পলাইন নাম্বাৰ 9 1950 এণ্ড NVSP পোর্টেল। ওকে, তো এতিয়া আমি কন্টিনিউ করার আগে চাই লো যে NVSP কি হয় আর 1950 কি হয়। তো হোয়াট ইজ NVSP? তো NVSP কি হয়, NVSP ইজ দ্য থিং বাট ইট ইজ দ্য ন্যাশনাল ভোটার সার্ভিস পোর্টেল। তো NVSP কি হয়, ইট ইজ দ্য ন্যাশনাল ভোটার সার্ভিস পোর্টেল and it was launched on 25th January 2015 on the occasion of National Voters Day. So we know that 25th January to আমি ইন্ডিয়াত কি হিসাবে সেলিব্রেট করো, ন্যাশনাল ভোটার্স ডে হিসাবে সেলিব্রেট করো। আর এই ন্যাশনাল ভোটার্স ডে 25th January 2015 ন্যাশনাল ভোটার সার্ভিস পোর্টেল এটা লঞ্চ করেছিল আমার চিফ ইলেকশন কমিশনার অফিসে। তো ইয়ার এমটি কি হয়, ইটস এম ইজ টু প্রোভাইড আ সিঙ্গল উইন্ডো সার্ভিসেস টু ইলেক্টর্স। ইয়াৰ এইটো কি হ'ব, যাতে এটা ছিংগল উইণ্ড' এটা ছিংগল ছাইটত গৈ তেওঁলোকে গৈ নিজৰ ইলেকশ্যন ৰিলেটেড কুৱেৰি যি থাকে চব যাতে তেওঁলোকে ইনফৰ্মেশ্যন যাতে পাব পাৰে ভোটাৰৰ সুবিধাৰ কাৰণে এইটো প্ৰভাইড কৰা হৈছে NVSP। তো কি কি ছাৰ্ভিচেছ পাব ইয়াত, ফাৰ্ষ্ট ছাৰ্চ দ্য ANU ইলেক্টৰেল লিষ্ট, ভোটাৰ লিষ্টত তেওঁলোকৰ ইণ্ডিভিজুৱেলৰ নাম আছে নে নাই সেইটো চাব পাৰিব NVSP-ত। ডিমিশ্যন অৰ অবজেকশ্যন ইন ইলেক্টৰেল ৰোল, ভোটাৰ লিষ্টৰ পৰা তেওঁলোকৰ নাম যদি উঠাব লাগে বা তেওঁলোকে বেলেগ জেগালৈ যদি ট্ৰেঞ্চফাৰ হৈছে আৰু বেলেগ জেগাত যদি দিব লাগে ভোটাৰৰ নামটো তেতিয়া সেইটো তেওঁলোকে দিব পাৰিব। কাৰেকশ্যন এণ্ট্ৰিজ ইন ইলেক্টৰেল ৰোল, তেওঁলোকে সেই ৱেবছাইটতে গৈ পেলাই NVSP পৰ্টেলত গৈ পেলাই তেওঁলোকৰ নামৰ যদি কিবা ভুল আহিছে, জেগাৰ যদি নাম যদি কিবা ভুল আহিছে, তাতে সেই পৰ্টেলটোতে তেওঁলোকে কাৰেকশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু তেওঁলোকে যদি কোনোবা যদি নিউ ৰেজিষ্ট্ৰেশ্যন থাকে, নিউ ৰেজিষ্ট্ৰেশ্যন যদি থাকে তেতিয়া তেওঁলোকে
নিউ তাতো অনলাইন নিউ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু তেওঁলোকে যোনবিলাক অভাৰচিজ ভোটাৰ্ছ আছে, অভাৰচিজ ভোটাৰ্ছ আছে যোনবিলাক, তেওঁলোকেও অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব এইটো পৰ্টেলত। আৰু তেওঁলোকে ইয়াৰ লগতে আৰু কি কৰিব পাৰিব যে তেওঁলোকৰ এপ্লিকেশ্যন প্ৰচেছটো এবাৰ ওৱান্স দ্য এপ্লিকেশ্যন ইজ গিভেন তেওঁলোকে চেক কৰিব পাৰিব কোনটো ষ্টেটাছত আছে। আৰু এটা আমি বস্তু পাইছোঁ যে 1950, এই 1950টো কি হয়, এটাতো মহিলাখিনিক, মহিলা ভোটাৰ্ছবিলাকক, ফিমেল ভোটাৰ্ছবিলাকক এম ডি এছ পিৰ বিষয়ে জাগ্ৰত কৰাব আইডিঅ' চৰাই, আৰু কি কৰাব তেওঁলোকক 1950 হেল্পলাইন নাম্বাৰৰ বিষয়ে জনাব। চ' এই 1950 হেল্পলাইন নাম্বাৰটো কি হয়, ইট ইজ এ ভোটাৰ্ছ হেল্পলাইন নাম্বাৰ হুইচ ৱাজ লঞ্চ ফৰ্মেলি অন 1 ফেব্ৰুৱাৰী 2019 বাই দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। তো এইটো এটা ভোটাৰৰ কাৰণে হেল্পলাইন নাম্বাৰ হয়, কল ফ্ৰী নাম্বাৰ হয়। এইটো লঞ্চ হৈছিলে 1 ফেব্ৰুৱাৰী 2019 আৰু কোনে লঞ্চ কৰিছিলে, ইট ৱাজ লঞ্চ বাই দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। চ' ফাৰ্ডাৰ কণ্টিনিউ কৰাৰ আগতে আপোনালোকে কমেণ্ট ছেকশ্যনত এটা লিখক যে এতিয়া প্ৰেজেণ্ট ইন ইণ্ডিয়াৰ চিফ ইলেকশ্যন কমিশ্যনাৰ কোন হয়, কমেণ্টত লিখিব। তো এই হেল্পলাইন নাম্বাৰ 1950 কি পাব, কি পাব, দ্য ভোটাৰ্ছ কেন কল দিছ কল ফ্ৰী নাম্বাৰ টু চিক ইনফৰমেশ্যন ৰিগাৰ্ডিং গেটিং এ ভোটাৰ আইডেণ্টি কাৰ্ড বি এল অ' এণ্ড পলিং বুথ। তেওঁলোকে এই নাম্বাৰটোতে ফোন কৰিব পাৰিব ভোটাৰ্ছে, আৰু ভোটাৰ আইডেণ্টি কাৰ্ডৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰিব, আৰু বি এল অ' বি এল অ'ৰ বিষয়ে জানিব পাৰিব, আৰু পলিং বুথৰ বিষয়ে তেওঁলোকে জানিব পাৰিব। চ' আমি কি পাই আছিলোঁ যে আইডিঅ'ৰ এটা ইনিচিয়েটিভ লোৱা হৈছে ফিমেল ভোটাৰ্ছক হেল্প কৰিবৰ কাৰণে, আৰু তেওঁলোকে কি কি কাম কৰিব সেইখিনি আমি পালোঁ। এই ওমেন মেস্কট চন্দ্ৰপ্ৰভা উইল বি ইউজ ইন ইলেকশ্যন ফৰ স্প্ৰেডিং দ্য মেছেজ অফ ইলেক্টৰেল পাৰ্টিচিপেশ্যন। এটা ওমেন মেস্কটো ইউজ কৰা হ'ব যাৰ নাম ৰখা হৈছে চন্দ্ৰপ্ৰভা, আৰু ইলেকটৰেল পাৰ্টিচিপেশ্যন বিষয়ে মানে ইলেকশ্যনত পাৰ্টিচিপেট কৰিবৰ কাৰণে, মেছেজটো স্প্ৰেড কৰিবৰ কাৰণে তেওঁলোকে এটা মেস্কট ইউজ কৰিছে, আৰু মেস্কটোৰ নাম হৈছে চন্দ্ৰপ্ৰভা। চ' দ্য মেস্কট উইল কমিউনিকেট উইথ দ্য পিপল ইন লোকেল লেংগুৱেজ ডেলিভাৰিং মেছেজেছ ইন এন ইজি এণ্ড ৰিলেটেবল মেনাৰ। এই মেস্কটটো ৰখাৰ উদ্দেশ্যটো এইটো হৈছে যে এই মেস্কটটোৱে মানুহখিনিৰ লগত ইণ্টাৰেকশ্যন কৰিব লোকেল লেংগুৱেজ এটা ইজি আৰু এটা ৰিলেটেবল মেনাৰ, তেওঁলোকে যদি সহজভাৱে বুজি পায় বস্তুটো কি হয় প্ৰচেছটো, সেইটো কাৰণে তেওঁলোকে লোকেল লেংগুৱেজত বুজাব মেস্কটটোৱে, আৰু তেওঁলোকক এটা সহজ ভাষাত তেওঁলোকক বুজাই দিব যে ইলেকশ্যন প্ৰচেছটো কেনেকুৱা ধৰণৰ হ'ব। পলিং ষ্টেচন উইথ লোৱাৰ ফিমেল ভোটাৰ টাৰ্ণ আউট উইল বি আইডেণ্টিফাইড টু এনকাৰেজ দেয়াৰ পাৰ্টিচিপেশ্যন, মহিলা ভোটাৰ ৰেলি উইল বি টেকেন আউট ইন দ' স্পেচিফিক পকেট, দ্য ৰেলি উইল ইনক্লুড আশা ৱৰ্কাৰ্ছ, অংগনৱাড়ী ৱৰ্কাৰ্ছ এণ্ড মেম্বাৰ্ছ অফ ছেল্ফ হেল্প গ্ৰুপ। চ' ইয়াতে আৰু এটা কাম এটা ইম্পৰ্টেণ্ট কাম কৰিব যে যোনবিলাক পলিং ষ্টেচনত ফিমেল ভোটাৰৰ টাৰ্ণ আউট, ফিমেল ভোটাৰ কমকৈ আহিব, তাতে তেওঁলোকে মহিলা ভোটাৰ ৰেলি অৰ্গেনাইজ কৰিব। আৰু এইবিলাক কোনে অৰ্গেনাইজ কৰিব, আশা কৰ্মীসকলে অৰ্গেনাইজ কৰিব, অংগনবাদীসকলে অৰ্গেনাইজ কৰিব, আৰু ছেল্ফ হেল্প গ্ৰুপৰ মানুহখিনিয়ে, আত্মসহায়ক গোটৰ মানুহখিনিয়ে অৰ্গেনাইজ কৰিব। তো অলছ' এক্টিভ পাৰ্টিচিপেণ্ট এমং দ্য মেম্বাৰ্ছ অফ দ্য ছেল্ফ হেল্প গ্ৰুপ ইজ এপইণ্টেড ৰিলে চেম্বাৰ্ছত। তো এই নিউজটোৰপৰা আমি ইম্পৰ্টেণ্ট কি কি পইণ্ট আমি ল'ব পাৰোঁ, আমাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট কি কি আছে, যে এই আইডিঅ' চৰাৰ ইনিচিয়েটিভটো কোনে লৈছে, এইটো লৈছে চিফ ইলেক্টৰেল অফিচাৰে কাৰ লগত কলাবৰেশ্যন কৰি, আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ লগত আৰু আসাম ষ্টেট আৰ্বান লাইভলিহুড মিছনৰ লগত কলাবৰেশ্যন কৰি কৰিছে। আৰু কি কি কাম কৰিব তেওঁলোকে, প্ৰথমে যিটো হেডবেগ বনাব যিটো নাম ৰখা হৈছে সাৰথী, আৰু তেওঁলোকক ফিমেল ভোটাৰ্ছক তেওঁলোকৰ লগত এক্সপেণ্টেড কৰিব। 1950 টল ফ্ৰী নাম্বাৰ আছে, আৰু এন ডি এছ পি পৰ্টেলৰ লগত তেওঁলোকক কৰিব। আৰু কি কাম কৰিব, এটা ওমেন মেস্কট উলিওৱা হৈছে যাৰ নাম ৰখা হৈছে চন্দ্ৰপ্ৰভা, যিয়ে সহজ ভাষাত বুজাব পাৰিব, লোকেল লেংগুৱেজত বুজাব, আৰু যিবিলাক পলিং ষ্টেচনত ফিমেল ভোটাৰৰ কাৰণে কম হ'ব তাতে তেওঁলোকে মহিলা ভোটাৰ ৰেলি অৰ্গেনাইজ কৰিব। আৰু এইটো কোনে অৰ্গেনাইজ কৰিব, আশা কৰ্মীসকলে, অংগনবাদী কৰ্মীসকলে আৰু আত্মসহায়ক গ্ৰুপৰ মানুহখিনি। চ' মুভিং অন টু দ্য নেক্সট নিউজ, আমাৰ নেক্সট ইম্পৰ্টেণ্ট নিউজটো হৈছে যে কম্প'জিট ৱাটাৰ ছাপ্লাই স্কিম আন্দোলন, মিনিষ্টাৰ ফৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ৰিহন দৈমাৰী টুডে আনভিল দ্য কম্প'জিট ৱাটাৰ ছাপ্লাই স্কিম ফৰ ছাষ্টেইনেবিলিটি এণ্ড কোৱালিটি স্কিম ইন চন্দ্ৰপুৰ এণ্ড ডিমৰীয়া ডেভেলপমেণ্ট ব্লক। চ' এটা কম্প'জিট ৱাটাৰ স্কিম এটা কম্প'জিট ৱাটাৰ ছাপ্লাই স্কিম আনভিল কৰা হ'ল, আৰু এইটো কোনে আনভিল কৰিছে, পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং মিনিষ্টাৰ ৰিহন দৈমাৰী আনভিল কৰিছে। আৰু দ্য স্কিম হেজ বিন বান্দেড আণ্ডাৰগ্ৰাউণ্ড নিৰ্নিৰ্মাণ পৰিযোজনা,
তো এই স্কিমটো, এই স্কিম যেটা ষ্টাৰ্ট হৈছে, কম্পজিট ৱাটাৰ চাপ্লাই স্কিম যেটো ষ্টাৰ্ট হৈছে, সেইটো কিহৰ আণ্ডাৰ আহিব? সেইটো নীল নিৰ্মল পৰিযোজনাৰ আণ্ডাৰ আহিব। নীল নিৰ্মল পৰিযোজনা, নীল নিৰ্মল পৰিযোজনা। চ' ফাৰ্ষ্টতে আমি চাই লওঁ যে নীল নিৰ্মল পৰিযোজনানো কি হয়। চ' আমি নীল নিৰ্মল পৰিযোজনাৰ কথা জানো, চাই লওঁ। ইট ইজ এ ৱৰ্ল্ড বেংক এইডেড প্ৰজেক্ট, এইটো মনত ৰাখিব। নীল নিৰ্মল পৰিযোজনা যিটো হয়, সেইটো ৱৰ্ল্ড বেংকে সহায় কৰা এটা প্ৰজেক্ট হয়। হোৱাট ইজ দ্য অবজেক্টিভ অফ দিছ প্ৰজেক্ট? উইথ এন অবজেক্টিভ টু ইম্প্ৰুভ পাইপ ৱাটাৰ প্ৰভাইড ইণ্টিগ্ৰেটেড উইথ কমিউনিকেশ্যন চাৰ্ভিচেছ ইন এ ৰুৰেল এৰিয়াজ ফৰ চেণ্ট্ৰেল ডিচেণ্ট্ৰেলাইজ চাৰ্ভিচ ডেলিভাৰী ছিষ্টেম, মিনিষ্ট্ৰী অফ ড্ৰিংকিং ৱাটাৰ এণ্ড চেনিটেশ্যন, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড গভৰ্ণমেণ্ট অফ আছাম হেজ জইণ্টলি ডেভেলপ এ ডেডিকেটেড প্ৰজেক্ট নীল নিৰ্মল পৰিযোজনা উইথ এচিষ্টেণ্ট অফ ৱৰ্ল্ড বেংক। The project has been undertaken in four states of the country, Assam, Bihar, Jharkhand and Uttar Pradesh. So, the new Nirmal Pariyojana is a World Bank aided project. And who started it? Ministry of Drinking Water and Sanitation, Government of India, Government of Assam has jointly developed this project. So, with the assistance of World Bank, what is the work? Pipe to water. This is pipe water. Pipe to water covers to Bahama. Rural areas ড্ৰিংকিং ৱাটাৰ বা ৱাটাৰ ক্লিন ৱাটাৰ চাপ্লাইটো হ'ব পাৰে, তাৰ কাৰণে এইটো প্ৰজেক্ট লোৱা আছে। মিনিষ্ট্ৰী অফ ড্ৰিংকিং ৱাটাৰ এণ্ড চেনিটেশ্যন লৈছে আৰু গভৰ্ণমেণ্ট অফ আছামে লৈছে এইটো। আৰু এই প্ৰজেক্টটো কোনখন ষ্টেটত ইমপ্লিমেণ্ট হৈছে, এইটো বহুতেই বেছি ইম্পৰ্টেণ্ট। আছাম, বিহাৰ, ঝাৰখণ্ড আৰু উত্তৰ প্ৰদেশত ইমপ্লিমেণ্ট হৈ আছে এই প্ৰজেক্টটো। ইন আছাম দ্য প্ৰজেক্ট ইজ বিং এক্সিকিউটেড আণ্ডাৰ দ্য এজিচ অফ দ্য পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ আছাম। The objective of the work project is to provide 24x7 metered water supply to selected Gaon Panchayat in the project district in a more sustainable manner. So, in Ahmedabad, the project to finally execute, who is the final shape, who is the final shape to the Public Health Engineering Department. I mean, part of the Public Health Engineering Department is the minister, right? He has done one thing, which is the EHS. Okay, so, project to execute finally, who is the final shape to the পাব্লিক হেলথ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টে এইটো এক্সিকিউট কৰিছে। এইটো বহুতে মনত ৰাখিবলগীয়া পইণ্ট। চ' ফলোৱিং আৰ দ্য চাম অফ দ্য বেনিফিটছ অফ দ্য প্ৰজেক্ট। চ' এই প্ৰজেক্টটো নিউ নিৰ্মাণ পৰিযোজনাৰ প্ৰজেক্টটোৰ বেনিফিট কি কি হ'ব? এটাটো হৈছে ইম্প্ৰুভ ৱাটাৰ এভেইলেবিলিটি, ৱাটাৰ এতিয়া ৰেডিলি এভেইলেবল থাকিব। ৰিডাকশ্যন ইন টাইম স্পেণ্ড ইন কালেক্টিং ৱাটাৰ, মানুহে এতিয়া ৱাটাৰ কালেক্ট কৰিবৰ কাৰণে পাব্লিক ৱাটাৰ টেপত কিউ কৰি থাকিব নালাগে। ইম্প্ৰুভ চেনিটেশ্যন চাৰ্ভিচেছ ইনক্লুডিং এনভাইৰমেণ্টেল চেনিটেশ্যন, চেনিটেশ্যন চাৰ্ভিচেছো চেনিটেশ্যনৰ কণ্ডিশ্যনছ বাঢ়িব। ৰিডাকশ্যন ইন দ্য ইঞ্চিডেণ্ট অফ ডিজিজেছ, পাৰ্টিকুলাৰলি ডায়েৰিয়া, মেলেৰিয়া, এনকেফেলাইটিছ এণ্ড ডেংগু। চ' নিউ নিৰ্মাণ কৰিম আপোনাৰ যেতিয়া ক্লিন ড্ৰিংকিং, পিয়'ৰ ড্ৰিংকিং ৱাটাৰ আহিব, তেতিয়া আপোনাৰ ৱাটাৰ বৰ্ণ যিবিলাক ডিজিজ আছে, আমি লেতেৰা পানী ইউজ কৰিলে যিবিলাক বেমাৰ হয়, বেছিকেলি ডায়েৰিয়া, মেলেৰিয়া, এনকেফেলাইটিছ, ডেংগু, চ' সেইবিলাকৰ ইঞ্চিডেণ্ট বহুতখিনি কমি যাব। এই প্ৰজেক্টটো পূৰা কমপ্লিটলি ইমপ্লিমেণ্ট হৈ গ'লে। চ' কামিং বেক টু দ্য নিউজ, আমি পাই নীল নিৰ্মাণ পৰিযোজনা আমাৰ ঘৰখন আমি গম পাই গ'লো কি হয়। চ' তাৰ সেই নীল নিৰ্মাণ পৰিযোজনাৰ আণ্ডাৰতে কম্পজিট ৱাটাৰ স্কিম এটা আনবিল হৈছে ৰিচেণ্টলি 8 মাৰ্চত। আৰু এইটো ক'ত আনবিল হৈছে, এইটো ইম্পৰ্টেণ্ট। ইন চন্দ্ৰপুৰ এণ্ড ডিমৰীয়া ডেভেলপমেণ্ট ব্লকত হৈছে। আৰু কোনে কৰিছে, পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টে কৰিছে। চ' দেট দ্য two important news related to Assam and Northeast from the 9th March 2019 paper. We will meet again tomorrow. Thank you for watching this video. You can call us at this number or you can visit us at www.bhadraisacademy.in or mail us at bhadraisacademy@gmail.com. Thank you.